নমস্কাৰ পিঁয়াজ কালেকশ্যনৰ অন্যটো ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰ এবাৰ স্বাগতম জনালো আৰম্ভণিতে কওঁ আমাৰ দোকানখন হৈছে ধেমাজি বৰদলনিত আমাৰ দোকানখনৰ নাম হৈছে হিয়াছ কালেকশ্যন আপোনালোকে আহিব যিসকলৰ আহিবলৈ সুবিধা আৰু যিসকলৰ আহিবলৈ অসুবিধা তেওঁলোকে অনলাইনতে আমাৰ লগত সকলোবিলাক প্ৰডাক্টেই আমাৰ পৰা পাৰ্চেছ কৰিব পাৰিব আৰু আমাৰ পৰা পাৰ্চেছ কৰিবলৈ হ'লে আপোনালোকে আমাক যোগাযোগ কৰিব লাগিব আমাৰ স্ক্ৰীণত দিয়া নাম্বাৰটোৰ সৈতে আপোনালোকে হোৱাটছআপত এটা মেছেজ কৰিব অথবা আপোনালোকৰ বিশেষ যদি কিবা জানিবলগীয়া থাকে তেতিয়া আপোনালোকে কল কৰিব পাৰিব আৰু লগতে আমাৰ সকলোবিলাক প্ৰডাক্ট আমি ডি টি ডি চি কোৰিয়াৰ যোগেদি পঠাওঁ যদি আপোনালোকৰ ডি টি ডি চি কোৰিয়াৰ ওচৰত নাই তেতিয়াহ'লে আপোনালোকে ডাকঘৰৰ বা প'ষ্টেলৰ এড্ৰেছো আপোনালোকে আমাক দিব পাৰে আমি আপোনালোকৰ যেনেকৈ সুবিধা তেনেকৈ আপোনালোকক আমি যোগান ধৰিবলৈ চেষ্টা কৰোঁ আৰু আমি যোৱা এবছৰ ধৰি আপোনালোকক সপ্তাহৰ দুটা দিন আপোনালোকলৈ ভিডিঅ' আগবঢ়াই আহিছোঁ আজিও তাৰ ব্যতিক্ৰম নহয় আজিও লৈ আহিছোঁ আপোনালোকৰ কাৰণে তেনেকৈ এটা সুন্দৰ ভিডিঅ' আৰু তাতে লৈ আহিছোঁ সুন্দৰ মাটিশালৰ কালেকশ্যন ধুনীয়া ধুনীয়া কালেকশ্যন লৈ আহিছোঁ আশা কৰিছোঁ ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাব আৰু যদি চাই ভাল পায় তেতিয়াহ'লে এটা লাইক কৰিবলৈ কেতিয়াও নাপাহৰিব আৰু আজি ভিডিঅ'ৰ একেবাৰে আৰম্ভণিতে প্ৰথমেই লৈ আহিছোঁ গামোচা যিহেতু আমাৰ গামোচাখন অসমীয়াৰ প্ৰাণ সেয়ে প্ৰথমে লৈ আহিছোঁ এনেকুৱা ধূলাই পাতৰ গামোচা লৈ আহিছোঁ নতুন নতুন কালেকশ্যন আহি গৈছে ধুনীয়া ধুনীয়া ডিজাইনত আহি গৈছে গতিকে আপোনালোকে আশা কৰিছোঁ ভিডিঅ'টো আপোনালোকে সকলোৱে যাতে শেষলৈকে চাই চাওক এইটো ফুলৰ ডিজাইন চাব কিমান ধুনীয়া এনেকৈ লতা লতা ডিজাইনত কৰা হৈছে এইখন ধূলাই পাটৰ গামোচা হ'ব আৰু মাজত এনেকৈ জাপি বুটা কৰি দিয়া হৈছে আৰু মাজত এনেকৈ ৰুলেক্স মাৰি দিয়া হৈছে দেখিছেনে কেমেৰাত দেখাই দিছোঁ কেমেৰাত আচলতে ৰুলেক্সটো ধৰিবলৈ অসুবিধা হয় এই জাপি থকা যিটো অংশ হয় সেই অংশটো এনেকৈ ৰুলেক্স চাৰিডাল কৰি এনেকৈ গৰিয়লিৰ নিচিনাকৈ দি দিয়া হৈছে এইখন দেখিছে এইটো আগত এনেকৈ ফুল কৰা হৈছে আৰু চাব মাজত কিমান ধুনীয়াকৈ এনেকৈ বুটা কৰি কৰি দিয়া হৈছে আৰু আনটো আগত চাওক এনেকৈ কাষৰী মাৰি দিয়া হৈছে আৰু এইখন গামোচা যথেষ্ট ধুনীয়া আপোনালোকে সকলোৱে ল'ব পাৰে এইখন আপোনালোকে দৰাক দিওঁ বুলি ভাবিলেও দৰাকো দিব পাৰে দ দৰাৰ কাৰণে আচলতে এক্সট্ৰাকৈ বনাইছোঁ আৰু আপোনালোকে অৰ্ডাৰ কৰিব পাৰিব দৰাৰ কাৰণে যদি বেলেগ কিবা ডিজাইনত বা ঘনকৈ বুটা বাচিব লাগে বা আপোনালোকৰ কিবা নিজা ডিজাইন থাকে তেতিয়া আপোনালোকে আমাক দিব পাৰে বনাবলৈ মই দৰা বৰণৰ গামোচাও লৈ আহিছোঁ আজি আপোনালোকৰ কাৰণে আৰু এইবিলাক গামোচা আপোনালোকে এতিয়া ভাদ মাহ যিহেতু আহি আছে আপোনালোকে নামঘৰলৈ যাওঁতে সুন্দৰকৈ এইবিলাক গামোচা ল'ব পাৰিব আৰু ভাল লাগিলে এইখন গামোচা আপোনালোকে আমাৰ পৰা অনলি এইট হাণ্ড্ৰেড ৰুপিচ আঠশ টকাত আপোনালোকে আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব কোৱালিটি যথেষ্ট ভাল আমাৰ নিজৰ শালত বোৱা হৈছে এইবিলাক গতিকে আপোনালোকে নিঃসন্দেহে আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব আৰু ইয়াৰে যথেষ্ট কালেকশ্যন আছে ষ্টক যথেষ্ট আছে আপোনালোকে হ'লচেল ল'ব পাৰিব হ'লচেল যদি ল'ব বিচাৰে তেতিয়াহ'লে আপোনালোকে যোগাযোগ কৰিব আমাৰ স্ক্ৰীণত দিয়া নাম্বাৰটোৰ লগত আপোনালোকে যোগাযোগ কৰিব হ'লচেল ল'বলৈ হ'লে আপোনালোকে মিনিমাম আমাৰ পৰা টেন থাউজেণ্ড বজাৰ কৰিব লাগিব আৰু লগতে ছয় পিছৰ ওপৰত কাপোৰ ল'ব লাগিব আৰু এইখন চাব এইটো এটা আছে ফুলৰ ডিজাইন চাওক দেখিছে যথেষ্ট ধুনীয়া হয় এইখন গামোচাওঁ আৰু মাজৰ বুটাখিনি চাওক এনেকৈ কৰা হৈছে মাজৰ বুটা এনেকৈ বৰফি ডিজাইনত কৰা হৈছে আৰু আনটো আগত চাওক এনেকৈ কাষৰী কৰি দিয়া হৈছে যথেষ্ট সুন্দৰ লাগিছে গামোচাখন আপোনালোকে আৰু এইবিলাক ধুলাই পাত আৰু ৰেশ্মি সূতা ৰেশ্মি সূতা আৰু ধুলাই পাত ৰেশ্মি পাত বুলিও কোৱা হয় সেই দুটা সূতাৰে এইবিলাক গামোচা বনোৱা হৈছে আৰু এইবিলাক ধুলেও বেয়া নহয় এইবিলাক গামোচা ভাল হৈ থাকে বহুত দিনলৈকে ভাল হৈ থাকে আপোনালোকে ষ্ট্ৰি কৰি ল'ব পাৰে বা নকৰাকৈ এইবিলাক ব্যৱহাৰ কৰিব পাৰে আৰু ভাল লাগিলে এইখন গামোচা আপোনালোকে আমাৰ পৰা অনলি এইট হাণ্ড্ৰেড ৰুপিচত আঠশ টকাত সংগ্ৰহ কৰিব পাৰিব ছেইম ডিজাইনত এইখন হ'ব দৰাবৰণৰ গামোচা ছেম ডিজাইনত হ'ব ডিজাইনটো ছেইম হ'ব এইখন প্ৰথমে দেখুওৱা ডিজাইনটোৰ লগত আৰু এইখন গামোচাত চাব কিমান ডিজাইন কৰি দিয়া হৈছে চাব আচল গামোচাখনৰ আগত চাওক কিমান ধুনীয়াকৈ এইকেইটা চেম ডিজাইন কৰি দিয়া হৈছে তাৰপিছতে চাব এইখন গামোচা আৰু মাজত চাওক এইখিনি ডিজাইনখিনি চাওক এইখন আপোনালোকে দৰাক দিব পাৰে এইখন গামোচা দেখিছে দীঘল বহল হ'ব যথেষ্ট দীঘল বহল হ'ব এইটো হ'ব আচলৰ ডিজাইন ইয়াৰ মাজতো যদি আৰু ডিজাইন কৰিবলগীয়া থাকে আপোনালোকে আমাক অৰ্ডাৰ কৰিব পাৰিব আৰু এইখন গামোচা আপোনালোকে ভাল লাগিলে আমাৰ পৰা ওৱান থাউজেণ্ডত ল'ব পাৰিব এক হাজাৰ টকাত ল'ব পাৰিব দৰা আৱৰণৰ এইখন গামোচা এইখন আহিব ছেইম ডিজাইনত হ'ব আৰু এইখন হ'ব হোৱাইট টছ বোৱা এইখন হোৱাইট টচ বোৱা হ'ব এইখন আপোনালোকে দৰাক দিব পাৰে ডিজাইনটো যথেষ্ট ধুনীয়া হয় সেই ডিজাইনটোত এই ডিজাইনটোতে বনাই আনিছোঁ আপোনালোকৰ কাৰণে চব দেখিছেনে এনেকৈ দাঙি দিওঁতে হোৱাইট টচৰ গামোচা হ'ব দীঘল পদ্মিনী সূতা আৰু বাণীত হোৱাইট টচ বোৱা হৈছে আৰু মাজত চাওক এনেকৈ ডিজাইন কৰি দিয়া হৈছে দেখিছে আৰু এইখন গামোচা ভাল লাগিলে আপোনালোকে আমাৰ পৰা ফৰ্টিন হাণ্ড্ৰেড ৰুপিচত ল'ব পাৰিব চৈধ্যশ টকা ল'ব পাৰিব হোৱাইট টচ বোৱা এনেকুৱা দৰাবৰণৰ গামোচা আপোনালোকে মাত্ৰ স্ক্ৰীণশ্বট ল'ব আৰু স্ক্ৰীণশ্বট লৈ আমাক হোৱাটছআপত যোগাযোগ কৰিব আৰু গামোচাৰ ষ্টক যথেষ্ট আছে আপোনালোকে যিমান পিছ লাগে সিমান পিছ আপোনালোকে অৰ্ডাৰ কৰিব পাৰিব যথেষ্ট ষ্টক আছে এইবিলাক ঢুলাই পাত আৰু এছ পি পাত বোৱা গামোচা আপোনালোকে যিমান পিচ লাগে আৰু আছে গামোচা বৈ থকা হৈছে আমাৰ হালত লগাই থোৱা হৈছে নিজৰ হালতে লগাই থোৱা হৈছে গতিকে আপোনালোকে আপোনালোকৰ ডিজাইন অনুসৰিও আমাক অৰ্ডাৰ কৰিব পাৰিব ইয়াৰ পিছতে দেখাম বিয়াৰ আৰু এসাঁজ বস্তু যিসাঁজ বস্তু বিয়াত একেবাৰে প্ৰয়োজনীয় চাওক যিহেতু বিয়া আহি আছে লাহে লাহে বিয়াসমূহ আহি আছে আপোনালোকে কালেকশ্যন কৰি থ'ব পাৰিব এতিয়াৰ পৰা আৰু এইটো কি বাৰু চিনি পাইছেনে বিয়াত কিন্তু সকলোৱে দিয়ে জোৰণীয়া এইবিলাক গাৰু কভাৰ হয় এইটো গাৰু আপোনালোকে দৰাক দিব পাৰে দেখিছে খুব ধুনীয়াকৈ এম্ব্ৰইডাৰী কৰা হৈছে যথেষ্ট ধুনীয়া হয় এইটো গাৰু কভাৰ হ'ব চুইচ পাতৰ হ'ব ফিল্ড লগাই দিয়া হৈছে চিলাই দিয়া হৈছে যথেষ্ট ধুনীয়াকৈ চিলাই দিয়া হৈছে ইয়াৰ লগত আপোনালোকে এক পিছ এনেকুৱা ৰুমাল পাব এইখন হ'ব ইয়াৰে ৰুমাল ইয়াৰ লগত আপোনালোকে পাব দেখিছে এখন ৰুমাল আৰু এই ৰুমালখনৰ মাজত চাব গোটেই ৰুমালখন খুব ধুনীয়াকৈ ডিজাইন কৰি দিয়া হৈছে এইবিলাক আপোনালোকে দৰাক দিব পাৰে এইবিলাক আপোনালোকে কালেকশ্যন কৰি থ'ব পাৰে যিহেতু বিয়া আহি আছে আৰু দুই তিনিমাহৰ পিছৰ পৰা বিয়াৰ ছিজন আৰম্ভ হৈ যাব এইবিলাক ষ্টকত আছে আমাৰ গতিকে আপোনালোকক দেখাই দিছোঁ আপোনালোকে লৈ থ'ব পাৰে এইবিলাক আপোনালোকে যদি ভাল লাগিছে আমাৰ পৰা মাত্ৰ ফিফটিন হাণ্ড্ৰেড পোন্ধৰশ টকাত সংগ্ৰহ কৰিব পাৰিব ডিজাইন আছে কেইবাটাও আপোনালোকৰ পচন্দ অনুসৰি চিলেকশ্যন কৰি ল'ব পাৰিব এইটো এটা আছে ডিজাইন চাওক এইটো দেখিছে ইয়াতে আৰু অকণমান ডিজাইন কৰি বনাই দিয়া হৈছে এইটো দেখিছে খু সুন্দৰ সুন্দৰ হয় আৰু ইয়াৰে এইখন হ'ব ভাল লাগিলে লব পাৰিব অনলি ফিফটিন হাণ্ড্ৰেড ৰুপিচ পোন্ধৰশ টকা ল'ব পাৰিব এই সাজে সাজ এইটো পিংক কালাৰ এনেকে কৰা হৈছে চাৰিটা চুকত এনেকৈ লতা কৰি দিয়া হৈছে আৰু মাজত এনেকৈ এইবাৰ গোলাপ ফুল কৰি কৰি দিয়া হৈছে ইয়াৰ লগতো আপোনালোকে এখন ৰুমাল পাব আৰু এইখন দেখিছে ইয়াৰ লগত ৰুমাল এই যোৰাযোৰ আপোনালোকে যদি ল'ব বিচাৰে ফিফটিন হাণ্ড্ৰেডত আপোনালোকে আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব আপোনালোকে যদি লয় আমাক স্কিনত দিয়া নাম্বাৰ ছেভেন ছিক্স থ্ৰী ছেভেন নাইন ওৱান টু ফ'ৰ এইট থ্ৰী এই নাম্বাৰটোৰ লগত আপোনালোকে যোগাযোগ কৰিবলৈ নাপাহৰিব আৰু এইটো এটা আছে ডিজাইন চব খুব ধুনীয়াকৈ এম্ব্ৰইডাৰী কৰা হয় এইবিলাক মেচিন এমব্ৰইডাৰী হ'ব আৰু ভাল লাগিলে এই চেটটো আপোনালোকে আমাৰ পৰা ফিফটিন হাণ্ড্ৰেড ৰুপিচত ল'ব পাৰিব পোন্ধৰশ টকাত ল'ব পাৰিব এখন ৰুমাল হয় এখন ৰুমালতো এনেকৈ গোটেই ৰুমালখনতে গুণা সূতাৰে এইটো এমব্ৰইডাৰী কৰি দিছে এইটো গুণা সূতাৰে এম্ব্ৰইডাৰী কৰি দিয়া হৈছে ইয়াৰ পিছতে চাব পিয়'ৰ টচৰ মেখেলা পিয়'ৰ টচৰ মেখেলা এইখন চাব ব্লেক টচৰ মেখেলা হয় এনেকৈ চকলেট কালাৰ আৰু গুণাহুতাৰে কাম কৰা হৈছে ডাৰ্ক কফি কালাৰত হ'ব চকলেটতকৈ ডাৰ্ক হ'ব ডাৰ্ক কফি কালাৰ হ'ব এইখন ব্লেক টচৰ ছিংগল মেখেলা হয় আৰু থাৰ্টি এইট পানাত পাব আপোনালোকে এইবিলাক খুব আহল বহল সকলো চাইজৰ মহিলাই পিন্ধিব পাৰিব আৰু ক্ষীণ মহিলাৰ কাৰণে এইবিলাক অকণমান বহলহে হয় তেওঁলোকে অকণমান ঠেকাই চিলাব এইখন মেখেলা আৰু ভাল লাগিলে এইখন মেখেলা আপোনালোকে আমাৰ পৰা টুৱেণ্টি ছিক্স হাণ্ড্ৰেডত সংগ্ৰহ কৰিব পাৰিব এইখন আহিব নৰ্মেল টচৰ মেখেলা আৰু কেছৰ ডিজাইনত হ'ব আপোনালোকে অৰ্ডাৰ কৰিব পাৰিব আপোনালোকক বেলেগ বেলেগ ডিজাইনত লাগিলেও অৰ্ডাৰ কৰিব পাৰিব আৰু এইখন এনেকৈ চকলেট কালাৰ কেছতে হ'ব আৰু এইখন মেখেলা ভাল লাগিলে আপোনালোকে আমাৰ পৰা এইখন টুৱেণ্টি ফাইভ হাণ্ড্ৰেডত ল'ব পাৰিব পঁচিছশ টকাত আপোনালোকে আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব এইখন আছে যথেষ্ট সুন্দৰ ডিজাইনৰ এখন চিংগুল মেখেলা হ'ব এইখন দেখিছে আৰু বহুত ওপৰলৈকে বোটা কৰি দিয়া হৈছে মেখেলাখনত দেখিছে বহুত ওপৰলৈকে কাম কৰি দিয়া হৈছে আৰু এক লাইন বুটা কৰি দিয়া হৈছে বিচনী ডিজাইনত আছে মাল্টিকালাৰ ৱৰ্কত হ'ব আৰু এইখন মেখেলা আপোনালোকে যদি ভাল লাগিছে আমাৰ পৰা অনলি টুৱেণ্টি ছেভেন হাণ্ড্ৰেডত ল'ব পাৰিব সাতাইছশ টকাত আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব মই এনেকৈ থাকোঁতে আপোনালোকে স্ক্ৰীণশ্বট ল'ব যদি ভাল লাগিছে আৰু আমাৰ স্ক্ৰীণত দিয়া নাম্বাৰৰ সৈতে যোগাযোগ কৰিব এইখন আছে ব্যক্তচৰ মেখেলা এইখন এতিয়া কেইবাটাও কালাৰত এনেকৈ গোটাৰ ডিজাইনকেইটা কেইবাটাও কালাৰত কৰা হৈছে এইখন থাৰ্টি এইট পানে পাব আৰু ভাল লাগিলে আপোনালোকে আমাৰ পৰা অনলি টুৱেণ্টি ছিক্স হাণ্ড্ৰেডত ল'ব পাৰিব এইখন মেখেলা আপোনালোকে আমাৰ পৰা ছাব্বিছশ টকাত সংগ্ৰহ কৰিব পাৰিব তাৰপিছতে আহিব নাচনীৰ মেখেলা হয় নাচনীৰ ডিজাইনত বনোৱা হৈছে খুব হেভিকৈ বনোৱা হৈছে মেখেলাখন দেখিছে যথেষ্ট ওপৰলৈকে কাম কৰি দিয়া হৈছে খুব ডাঙৰকৈ এই কামটো কৰা হৈছে মেখেলাখনত আৰু ওপৰত চব এনেকৈ তিনিটা লাইন গছ বুটা কৰি দিয়া হৈছে এইখন আপোনালোকে নাচনীবিলাকে পিন্ধিব পাৰিব আৰু এইখন নাচনীবিলাকেও পিন্ধিব পাৰিব আৰু যিসকলে এনেকুৱা ডাঙৰ ফুলত পিন্ধিব বিচাৰে তেওঁলোকেও পিন্ধিব পাৰিব আৰু এইখন মেখেলা ব্লেক টচতে আহিব ভাল লাগিলে আপোনালোকে আমাৰ পৰা টুৱেণ্টি এইট হাণ্ড্ৰেডত ল'ব পাৰিব আঠাইছশ টকাত আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব ইয়াৰে আৰু এখন আছে এইখন চকলেট কালাৰ থ'ব যথেষ্ট হেভিকৈ কৰা হৈছে এক চাৰিটা লাইন বুটা কৰি দিয়া হৈছে আৰু এইখন মেখেলাও আপোনালোকে ভাল লাগিলে আমাৰ পৰা টুৱেণ্টি এইট হাণ্ড্ৰেডত ল'ব পাৰিব আঠাইছশ টকাত ল'ব পাৰিব আৰু এইবিলাক ব্লেক টচৰ মেখেলা হয় দীঘল বহল থাৰ্টি এইট পান্নাত হ'ব সকলো চাইজৰ মহিলাই পিন্ধিব পাৰিব ৰেটত আৰু এখন বনাই থোৱা হৈছে আপোনালোকক লাগিলেও সৰহকৈ লাগিলেও আপোনালোকে অৰ্ডাৰ কৰিব আমি বোৱাই দিব লাগিব হালত লগাই থোৱা হৈছে এনেকুৱা ৰঙাৰ আৰু এখন ষ্টক আছে এইখনো ল'ব পাৰিব আপোনালোকে আৰু ভাল লাগিলে এইকেইখন মেখেলা আপোনালোকে আমাৰ পৰা টুৱেণ্টি এইট হাণ্ড্ৰেডত ল'ব পাৰিব আঠাইছশ টকা সংগ্ৰহ কৰিব পাৰিব ইয়াৰ পিছতে দেখাম পিয়'ৰ টচৰ চাদৰ ৰিহা চাদৰ আৰু ইয়াৰে কেছৰ ডিজাইনটো চাব এনেকুৱা হ'ব ব্লেক টচত হ'ব আৰু পাৰিটো এনেকৈ দেখিছে এইটো ডাৰ্ক কফি কালাৰত কৰা হৈছে দেখিছেনে আৰু আচলত আপোনালোকে দহি বাতিবৰ কাৰণে এইখিনি সূতা ৰখা হৈছে আপোনালোকে দহি এনেকৈ পকোৱা দহি বাতি ল'বও পাৰে অথবা আপোনালোকে চিলাই লৈ থুপি লগাইও ল'ব পাৰে ইয়াৰে কেঁচৰ ডিজাইনটো এনেকুৱা হ'ব ব্লেক টেচৰ এইখন চিংগল চাদৰ হয় আৰু এইখন ভাল লাগিলে আপোনালোকে আমাৰ পৰা অনলি টুৱেণ্টি টু হাণ্ড্ৰেড বাইছশ টকাত সংগ্ৰহ কৰিব পাৰিব ইয়াৰে কেছৰ ডিজাইন আপোনালোকে বেলেগ বেলেগ ডিজাইনতো পাব এইটো এটা আছে কেছৰ ডিজাইন পাৰিৰ কালাৰটো একেই হ'ব এনেকুৱা কফি কালাৰতে হ'ব ডাৰ্ক কফি কালাৰতে হ'ব এইটো এটা আছে কেছৰ ডিজাইন আপোনালোকে হ'লছেল ল'ব পাৰিব এইবিলাক হ'লচেল ল'বলৈ হ'লে আপোনালোকে যোগাযোগ কৰিব আমাৰ আমি দি থকা দামতে আপোনালোকে যদি হ'লচেল লয় আপোনালোকে আমাৰ দামতে বেচিব পাৰিব আমাৰ পৰা লৈ গতিকে আপোনালোকে সময় থাকোঁতে আমাৰ লগত যোগাযোগ কৰিব যথেষ্ট কম দামত দি থকা হৈছে এইবিলাক ব্লেক টছৰ চাদৰ আৰু এইবিলাক ব্লেক টচৰ চাদৰৰ ছিজনত এইবিলাকতো সাতাইছ আঠাইছ এনেকুৱা দামলৈও উঠেগৈ গতিকে এতিয়াতো আমি বাইছশ টকা ৰিটেইল দি আছোঁ গতিকে আপোনালোকে যদি সৰহকৈ ল'ব বিচাৰে বিহু সময়ত যি যিহেতু প্ৰয়োজন এইবিলাক চাদৰ যথেষ্ট নাটনি দেখা যায় এইবাৰতো বিহু সময়ত এইবিলাক চাদৰ নাটনি দেখা গৈছিল দাম যথেষ্ট বাঢ়ি গৈছিল হ'লছেলে বহুত বহুত দাম হৈছিল গতিকে আপোনালোকে যদি লৈ থ'ব বিচাৰে আমাৰ পৰা যোগাযোগ কৰি ল'ব পাৰিব এনেকুৱা যথেষ্ট কালেকশ্যন আছে যথেষ্ট ষ্টক আছে গতিকে যদি আপোনালোকক লাগে আমাক স্ক্ৰীণত দিয়া নাম্বাৰটোৰ সৈতে যোগাযোগ কৰিব আৰু ভাল লাগিলে এই এইকেইখন আপোনালোকে যদি এখনকৈ লয় তেতিয়াহ'লে বাইশ টকাত আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব আৰু যদি সৰহকৈ লয় আপোনালোকক মিলাই দিয়া হ'ব ব্লেক টচৰ এইবিলাক চিংগল চাদৰ এইখন আহিব ব্লেক টচৰে হ'ব এ আচলৰ ডিজাইনটো চাওক এনেকুৱা বেলেগ কৰি অকণমান ডিজাইন দি বনাবলৈ চেষ্টা কৰিছোঁ এইখন চাদৰ আৰু পাৰিটো মেৰুণ কালাৰতে হ'ব আৰু মাজত এনেকৈ বুটা কৰি দিয়া হৈছে চাদৰখনত যথেষ্ট দীঘল বহল হয় চাদৰবিলাকৰ চাইজ যথেষ্ট দীঘল বহল হয় আপোনালোকে চাপৰ মানুহৰ কাৰণে অকণমান চাপৰ আৰু ক্ষীণ মানুহৰ কাৰণে অকণমান দীঘলহে হ'ব চাগৈ যিহেতু মানুহবিলাক আজিকালি শকত শকত প্ৰায় দীঘল কাপোৰেই বিচাৰে সকলোৱে গতিকে আমি দীঘলকৈ ব'বলৈ চেষ্টা কৰিছোঁ যাতে কমপ্লেইন নাহে সকলোৱে পিন্ধিব পাৰে সুন্দৰকৈ আৰু এইখন চাদৰ চাওক মাজত এনেকৈ ভূটা কৰি দিয়া হৈছে ব্লেক টচৰ ছিংগুল চাদৰ হ'ব আৰু এইখন ভাল লাগিলে আপোনালোকে আমাৰ পৰা টুৱেণ্টি ছিক্স হাণ্ড্ৰেডত ল'ব পাৰিব ছাব্বিছশ টকাত আপোনালোকে আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব তাৰপিছতে দেখাম বিঅ'ৰ টছৰ যোৰা বিঅ'ৰ টছৰ যোৰা এইযোৰ চাব আচলৰ ডিজাইনটো চাওক কেনেকৈ কৰা হৈছে ব্লেক টচত বোৱা হৈছে খুব ধুনীয়া হয় ডাঠ পিঠকৈ বোৱা হৈছে দেখিছে এইটো আচলৰ ডিজাইনটো আৰু মাজত চাওক এইখিনি এনেকে বুটা কৰি দিয়া হৈছে কম সময় আছে একদম খুব ধুনীয়া হয় একদম ডাঠকৈ বৈছে খম কমাই আছে মানে আপোনালোকে নাভাবিব যে মাৰ দিয়া আছে আমাৰ ইয়াতে কাপোৰ মাৰ দিয়া নহয় এইবিলাক ডাঠকৈ খুব ডাঠকৈ পানীত তিয়াই তিয়াই বোৱা হয় আৰু সেইকাৰণে এই কাপোৰযোৰ খম কমাই থাকে আৰু ইয়াৰে এই কাপোৰযোৰ এই চাদৰখন দেখিছে মাজত এনেকৈ গেৰ ডিজাইনৰ ৰখা হৈছে আৰু লগতে এইখিনি বুটাও কৰি দিয়া হৈছে আছ ডিজাইনটো খুব ধুনীয়া মাল্টিকালাৰ ৱৰ্কত কৰা হয় যিহেতু মাজত বৰফি বুটা আৰু কাষত এনেকৈ কেচ কৰি দিয়া হৈছে যথেষ্ট ধুনীয়া হয় এইখন চাদৰখন হ'ব আৰু ইয়াৰে এইটো ব্লাউজৰ পিছটোৰ লগত হাতত এইটো অকণমান ডাঙৰকৈ পাৰিটো দিয়া হৈছে গোটেই হাতটোতে এনেকৈ পাৰিটো পৰি যাব আপোনালোকে হোৱাটছআপত চালে এনেকুৱা এযোৰ কাপোৰ দেখিবই মোৰ ডিপিত এনেকুৱা এযোৰ কাপোৰ দিয়া হৈছে আৰু বহুতক মই অৰ্ডাৰ কৰি দি আছোঁ এই কাপোৰযোৰ মোক হোৱাটছআপত চায়ে তেওঁলোকে মই এখন বিয়াত পিন্ধিছিলোঁ মোৰ ফেমিলিৰ এখন বিয়াত মই এনেকুৱা এযোৰ কাপোৰ বনাই মই নিজে পিন্ধিছিলোঁ তেওঁলোকে সেই কাপোৰযোৰ দেখিয়ে মোক কেইবাগৰাকীও অৰ্ডাৰ কৰিছে আৰু বোৱাই আছো তেওঁলোকৰ ডিজাইনতে চাওক সকলোৱে ভাল পাইছে এইটো হাতত ব্লাউজৰ হাতৰ কাৰণে দিয়া হৈছে যিহেতু ব্লাউজৰ হাতটো ময়ো এনেকেই চিলাইছিলোঁ ডাঙৰকৈ চিলাইছিলোঁ সকলোৱে পচন্দ কৰিছে আৰু ইয়াৰে এইখন হ'ব মেখেলা এইখন মেখেলা আপোনালোকৰো যদি ভাল লাগিছে যিসকলে নতুনকৈ চাই আছে তেওঁলোকৰ যদি ভাল লাগিছে আমাক অৰ্ডাৰ কৰিব পাৰিব বাৰ ববৰ কাৰণে এই কাপোৰযোৰ আৰু এইখন মেখেলাখন হয় খুব ধুনীয়া ডাঠ পিঠকৈ বোৱা হৈছে কোৱালিটি যথেষ্ট কোৱালিটি যথেষ্ট ভাল আপোনালোকক মই চিংগল পিচটো এনেকৈ মেলি দেখাই দিছোঁ চাওকচোন ওচৰৰ পৰা দেখিছে ধৰিব পাৰিছেনে ধৰিব পাৰিছে আৰু যদি ভাল লাগিছে এই কাপোৰযোৰ আপোনালোকে আমাৰ পৰা ছেভেন থাউজেণ্ড ফাইভ হাণ্ড্ৰেড সাত হেজাৰ পাঁচশ টকাত এই কাপোৰযোৰ সংগ্ৰহ কৰিব পাৰিব গতিকে আপোনালোকৰো যদি পচন্দৰ শাৰীৰ ভিতৰত পৰিছে আপোনালোকে আমাৰ পৰা কালেক্ট কৰি ল'ব পাৰিব তাৰপিছতে পাব এইযোৰ পাৰিটো ফিক্স বৰ্ডাৰত হ'ব চকলেট কালাৰ পাৰিতে হ'ব আচলৰ ডিজাইনটো হ'ব এনেকুৱা দেখিছে আচলৰ ডিজাইনটো এনেকুৱা হ'ব আৰু মাজত এইবিলাক বৰফি বুটা কৰি কৰি দিয়া হৈছে এইখন চাদৰখন হ'ব এইখন আপোনালোকে ছিংগল চাদৰ হিচাপেও পিন্ধিব পাৰে বা মইতো যোৰা বনাই আনিছোঁ এইযোৰ আপোনালোকে যোৰা হিচাপে পাব কিন্তু যদি আপোনালোকক ছিংগল চাদৰ হিচাপেও লাগে এনেকুৱা ডিজাইনত আপোনালোকে আমাৰ পৰা ল'ব পাৰিব ব্লেক টচৰ হ'ব এইটো আচলৰ ডিজাইন হ'ব আৰু ইয়াৰ লগতো আপোনালোকে ব্লাউজৰ পিচ পাই যাব এইখন হ'ব ইয়াৰে মেখেলা ব্লাউজৰ পিচটোৰ কাৰণে অকণমান গোটা কৰি দিয়া হ'ব আচলত আৰু এইখন হ'ব মেখেলা আৰু ভাল লাগিলে এইযোৰ কাপোৰ আপোনালোকে আমাৰ পৰা ছিক্স থাউজেণ্ড ফ'ৰ হাণ্ড্ৰেড ছয় হেজাৰ চাৰিশ টকাত সংগ্ৰহ কৰিব পাৰিব তাৰপিছতে পাব যথেষ্ট ধুনীয়া ডিজাইন নতুনকৈ বনাই আনিছোঁ এইবিলাক ডিজাইন আপোনালোকৰ কাৰণে যিহেতু এতিয়া বাৰিষাৰ ছিজন ইমান বহুত বেছি অৰ্ডাৰ নাই তথাপিও যিসকলে যেনেকৈ অৰ্ডাৰ দি আছে তেনেকৈ বোৱাবলৈ চেষ্টা কৰিছোঁ তাৰ মাজে মাজে আপোনালোকৰ কাৰণেও অকণমান নতুন ডিজাইন বনাবলৈ চেষ্টা কৰিছোঁ এইযোৰ চাব ইয়াৰে ঘাইটো এনেকৈ বিচনী ঘাইত বনোৱা হৈছে আৰু ওপৰত চাওক এনেকৈ বৰফি বুটা কৰি দিয়া হৈছে আৰু এই কাপোৰযোৰৰ চাইট পাৰিকেইটা চাব খুব ধুনীয়া হয় ডাঙৰ ডাঙৰকৈ এনেকৈ চাইট পাৰিকেইটা বনাই দিয়া হৈছে ইয়াৰ লগতে ব্লাউজৰ পিছৰ কাৰণেও এটা ছাইড পাৰি ৰাখি দিয়া হৈছে ব্লাউজৰ পিছটো তেনেকুৱা এটা পাৰি পাব আপোনালোকে আচলৰ ডিজাইনটো চাওক যথেষ্ট ধুনীয়া ব্লেক আৰু ৰেডত কৰা হৈছে কাপোৰযোৰ আৰু মাজত এনেকৈ দুটা দুটাকৈ গোটা কৰি দিয়া হৈছে এইখন চাদৰখন আৰু ইয়াৰ লগতে পাব এইখন মেখেলা লিখিছে এইখন মেখেলা মেখেলাখন ওপৰলৈকে কাম কৰা হৈছে লিখিছে এইখন মেখেলা মেখেলা আৰু ভাল লাগিলে এই কাপোৰযোৰ আপোনালোকে আমাৰ পৰা এইট থাউজেণ্ডত ল'ব পাৰিব আঠশ টকা আঠ হাজাৰ টকাত সংগ্ৰহ কৰিব পাৰিব ব্লেক টছৰ এইযোৰ খুব ধুনীয়া অকণমান মিচিং ডিজাইনত বোৱা হৈছে মিচিঙৰ লুক এটা দিবলৈ চেষ্টা কৰিছোঁ গতিকে আপোনালোকে আমাৰ পৰা যদি ভাল লাগিছে কাপোৰযোৰ এইট থাউজেণ্ডত ল'ব পাৰিব আঠ হাজাৰ টকাত ল'ব পাৰিব আৰু আজি টচৰ কাপোৰৰ একেবাৰে শেষৰ একেবাৰে এটা লেটেষ্ট ডিজাইন আপোনালোকলৈ লৈ আহিছোঁ মই ইয়াৰ আগতে এইটো ডিজাইন দেখুওৱা নাই আৰু কাকো দিয়াও নাই খুব ধুনীয়া এটা ডিজাইন বনাই আনিছোঁ আপোনালোকৰ কাৰণে এইখন হ'ব ইয়াৰে চাদৰখন কাপোৰযোৰ দেখিছে এনেকৈ কিং খাপ ডিজাইনত বনোৱা হৈছে ব্লেক আৰু ৰেডত কৰা হৈছে আচলটো এনেকৈ কেঁচৰ কাম কৰি দিয়া হৈছে আৰু চাদৰখনৰ পাৰিটো এনেকৈ ফিক্স বৰ্ডাৰত আহিব দেখিছে ফিক্স বৰ্ডাৰত আহিব আৰু মাজত এইটো অকণমান গেৰ কৰি দিবলৈ চেষ্টা কৰিছোঁ কেছৰ ডিজাইনটো অকণমান গেৰো কৰি দিবলৈ চেষ্টা কৰিছোঁ মোৰ ক্লায়েণ্ট এগৰাকীয়ে অৰ্ডাৰ কৰিছিলে এই ডিজাইনটো মই তেওঁৰ কাৰণে কাৰ্ডটো বনাই কাটি নতুনকৈ আনিছোঁ এই কাপোৰযোৰ আৰু আপোনালোকৰো যদি ভাল লাগিছে আমাক অৰ্ডাৰ কৰিব পাৰিব আপোনালোকক যেনেকুৱা কালাৰতে লাগে আপোনালোকে ল'ব পাৰিব মাল্টিকালাৰ লাগিলেও আপোনালোকক মাল্টিকালাৰ বনাই দিয়া হ'ব আৰু এইখন হ'ব ইয়াৰে মেখেলা দেখিছে এইখন মেখেলা তলতে অকণমান কেছৰ ডিজাইন কৰা হৈছে আৰু ওপৰত এনেকৈ কিং থাপৰ গোটাটো বাছি দিয়া হৈছে তিনিলাইন বাছি দিয়া হৈছে ইয়াৰ লগত আপোনালোকে এইটো পাব ব্লাউজৰ পিচ ব্লাউজৰ পিচটো এনেকৈ কেছ অকণমান ৰাখি দিছোঁ আৰু ভাল লাগিলে কাপোৰযোৰ আপোনালোকে আমাৰ পৰা ছেভেন থাউজেণ্ড ওৱান হাণ্ড্ৰেড সাত হেজাৰ এশ টকাত এই কাপোৰযোৰ আপোনালোকে আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব তাৰপিছতে পাব হেণ্ডলুমৰ আশী সূতাৰ যোৰা আশী সূতাৰ যোৰা মই দেখাই আছোঁ ইয়াৰ আগত দুটা ভিডিঅ'ত দেখাই আছোঁ সকলোৱে ভাল পাইছে আশী সূতাৰ যোৰা পুনৰ লৈ আহিছোঁ সেয়েহে আৰু ষ্টক শেষ হৈ গৈছে দুয়োটা ভিডিঅ'তে মই সঁহাৰি যথেষ্ট ভাল পাইছোঁ আপোনালোকৰ সঁহাৰি আৰু সেয়ে লৈ আহিছোঁ পুনৰ লৈ আহিবলৈ চেষ্টা কৰিছোঁ আপোনালোকৰ কাৰণে এইযোৰ এনেকৈ গ্ৰীণ কালাৰত পাব এইখন চাদৰখন হ'ব আৰু কাপোৰযোৰ যিহেতু যথেষ্ট ধুনীয়া গৰমত পিন্ধিবলৈ যথেষ্ট ধুনীয়া সেয়েহে পুনৰ অৰ্ডাৰ কৰি আছে সকলোৱে যিসকলে লৈছে পুনৰ অৰ্ডাৰ কৰি আছে এইবিলাক কাপোৰ আৰু মাজত চাব সৰু সৰুকৈ এনেকৈ বুটা কৰি দিয়া হৈছে আৰু ব্লাউজৰ পিচ আৰু চাইড পাৰিও পাই যাব এই কাপোৰযোৰৰ লগতে আৰু এইখন হ'ব ইয়াৰে মেখেলা এইখন মেখেলা ব্লাউজৰ পিচটো আপোনালোকে চিলাবও পাৰে নিচিলাবও পাৰে মই ভাবোঁ ব্লাউজৰ পিচটো চিলাব নালাগে এইযোৰ কাপোৰৰ লগত যিহেতু কাপোৰটো যথেষ্ট লাইট আৰু এই কাপোৰটো আপোনালোকে যিহেতু গৰমত পিন্ধিব সেয়াই আপোনালোকে ফুলৰ কালাৰটোৰ লগতে মে পেয়াৰ কৰি ব্লাউজ এটা পিন্ধিলে খুব ভাল লাগিব আৰু এইকেইটা হ'ব ইয়াৰে চাইট পাৰি দেখিছে চাইট পাৰীকেইটা ওলটাকৈ জাপি থোৱা হৈছে সেয়ে উলিয়াবলৈ দেৰি হৈ গৈছে আৰু ব্লাউজৰ পিচটো লগতে আছে আপোনালোকে চিলাবও পাৰে নিচিলাবও পাৰে এইকেইটা ছাইড পাৰি লগাই ল'ব কাপোৰযোৰ যথেষ্ট সুন্দৰ গৰমত পিন্ধিবলৈ আৰু ভাল লাগিলে এই কাপোৰযোৰৰ দাম আপোনালোকে জানেই মই কৈয়ে আছোঁ দিয়ে আছোঁ আপোনালোকে মাত্ৰ আজি আগৰ দামৰ তুলনাত আজি আপোনালোকে কমত পাব মাত্ৰ নাইন হাণ্ড্ৰেড ৰুপিচ আগতে মই নাইন টুৱেণ্টিত দি আছিলোঁ এতিয়া পাব আপোনালোকে নাইন হাণ্ড্ৰেড অনলি নাইন হাণ্ড্ৰেড ৰুপিচত এই কাপোৰযোৰ ভাল লাগিলে আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব ইয়াৰে এইটো এটা আছে কালাৰ যথেষ্ট ধুনীয়া হয় দেখিছে এইটো এখন চাদৰখন এইখন চাদৰখন এইখন হ'ব ইয়াৰে মেখেলা ভাল লাগিলে অনলি নাইন হাণ্ড্ৰেড ৰুপিজ নশ টকাত ল'ব পাৰিব এইটো এটা আছে ব্লু কালাৰত হ'ব নেভে ব্লু কালাৰত যথেষ্ট অৰ্ডাৰ আহে আৰু ষ্টক জোৰাব নোৱাৰি এইটো ব্লু কালাৰত বহুতে ল'ব বিচাৰে হোৱাইটত ব্লু কালাৰটো যিহেতু বহুতেই ভাল লাগে এইখন হ'ব ইয়াৰে চাদৰখন গতিকে আপোনালোকে যিসকলে ভাল পায় পতাপত যোগাযোগ কৰিব আমাৰ ষ্টক ৰৈ নাথাকে যি যিসমূহ ধুনীয়া মানে ধুনীয়া কালেকশ্যন সকলোৰে চকুত লগা তেনেকুৱা কালেকশ্যনবোৰ আমাৰ লগে লগে ষ্টক আউট হৈ যায় আৰু এইখন হ'ব ইয়াৰে মেখেলা অনলি নাইন হাণ্ড্ৰেড ৰুপিচ নশ টকাত আপোনালোকে আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব এইটো এটা আছে ৰাণী পিংক কালাৰত আছে এইখন চাদৰখন আৰু ইয়াৰে এইখন হ'ব মেখেলা অ'নলি নাইন হাণ্ড্ৰেড ৰুপিচ নশ টকাত আপোনালোকে আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব এইখন এইযোৰ আছে পাৰ্পল কালাৰ পাৰ্পল কালাৰো যথেষ্ট অৰ্ডাৰ আহে দেই পাৰপল কালাৰ কাপোৰ ষ্টকত নাথাকে ব্লু কালাৰ কাপোৰ ষ্টকত নাথাকে আৰু চাওক এইখন চাদৰখন আৰু মাজত এইবিলাক সৰু সৰুকৈ বুটা কৰি দিয়া হৈছে আৰু এইবিলাক গৰমত পিন্ধিবলৈ যথেষ্ট ভাল হয় এইবিলাক কাপোৰ চাওক এইখন মেখেলাখন আৰু চাইটপাৰি পাব ব্লাউজাৰ পিছ পাব ভাল লাগিলে অনলি নাইন হাণ্ড্ৰেডত সংগ্ৰহ কৰিব পাৰিব এইটো আছে পেৰড গ্ৰীণত পেৰথ গ্ৰীণত যিসকলে ভাল পায় তেওঁলোকে ল'ব পাৰে এইটো এটা আছে গ্ৰীণত হ'ব এইটো বটল গ্ৰীণত হ'ব এইটো হ'ব পেৰড গ্ৰীণত আৰু প্ৰাইচ একে আহিব অ'নলি নাইন হাণ্ড্ৰেড ৰুপিচ নশ টকাত আপোনালোকে আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব এইটো এটা আছে কালাৰ যথেষ্ট ধুনীয়া দেখিছে এইটো এটা কালাৰ আৰু আপোনালোকৰ যিটো কালাৰে ভাল লাগে সেইটো কালাৰে আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব এইটো এটা আছে যথেষ্ট ধুনীয়া কালাৰ হয় আৰু এটা আছে ৰাণী পিংকত বেলেগ এটা ডিজাইনত আহিব ইয়াৰ আগত দেখাইছোঁ ৰাণী পিংক এযোৰ এইটো এটা ডিজাইনত আহিব ৰাণী পিংকত আপোনালোকৰ যিযোৰে ভাল লাগে আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব অ'নলি নাইন হাণ্ড্ৰেড ৰুপিজ নশ টকাত আপোনালোকে আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব আজি কালেকশ্যনসমূহ সিমানেই আছিলে আশা কৰিছোঁ ভিডিঅ'টো চাই নিশ্চয় ভাল পালে আৰু যদি ভাল পালে তেতিয়াহ'লে এটা লাইক কৰিবই আৰু লগতে ভিডিঅ'টো সকলোৰে লগত শ্বেয়াৰ কৰিব যাতে সকলোৱে এযোৰ ৰিজনেবল প্ৰাইচত কাপোৰ আমাৰ পৰা সংগ্ৰহ কৰিব পাৰে আৰু নিকিনিলেও ক নিকিনিলেও কথা নাই কাপোৰযোৰ চাব পাৰে আভাস ল'ব পাৰে কোনটো কাপোৰ কোনটো মেটেৰিয়েলৰ কিমান দাম গতিকে ভিডিঅ'টো সকলোৰে লগত শ্বেয়াৰ কৰিব যিসকলে কাপোৰ চাই ভাল পায় কিনি ভাল পায় আৰু আপোনালোকেও আশা কৰোঁ আপোনালোকেও সদায় আমাৰ লগত এনেকৈ সহযোগ কৰি যাব যাতে আমি অন্য এটা ভিডিঅ' বনাবলৈ পুনৰ উৎসাহ পাওঁ পুনৰ লৈ আহিম নতুন নতুন কালেকশ্যন আপোনালোকৰ মাজলৈ তাৰ আশাৰে আজিলৈ আহিছোঁ ধন্যবাদ